কি খাই আছা? চাওঁ গাখীৰ মামখিনি। খাই দিয়াচোন ধুনীয়াকৈ। গোটেইখিনি খোৱা মাছখিনি। কেনেকুৱা লাগিছে? মজা। এইফালে এতিয়া মই মানিমুনি গুচাব লৈছোঁ। সেয়া যে মানিমুনি তুলি আনিছিলোঁ, সেয়া চাওক কিমানখিনি। হেল্ল', এইফালে মোৰ কেঁকুৰা একদম মানে ফ্ৰাই হৈ গ'ল। এতিয়া আমি খাই লওঁ গোসাঁনী আৰু মই ন। কি কোৱা গোসাঁনী, খাবানে তুমি? বঢ়িয়া হৈ গৈছে। টেষ্টি।